চিনৰ পৰিচয় আৰু এইটো এটা তেওঁলোক ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা ঘৰ সাজি লোৱা হৈছে যিহেতু তেওঁলোকে মানে ইচ্ছুক হ'ব যে এই ঘৰটোৰ ভিতৰতনো কি আছে সাধাৰণতে ছাত্ৰ ছাত্ৰীসকল সাধাৰণতে মানে কি হয় কল্পনা প্ৰবণ তাৰপিছত তেওঁলোকক ডাইৰেক্ট মানে ধৰক প্ৰত্যক্ষভাৱে শিকোৱাতকৈ পৰোক্ষভাৱে তেওঁলোকক আগ্ৰহ জন্মোৱাটো মানে এজন শিক্ষক হিচাপে প্ৰাথমিক বিদ্যালয়ৰ এজন শিক্ষক হিচাপে আমাৰ সেইটো দায়িত্ব আৰু কৰ্তব্য আৰু ধৰক FLN আৰু ECC ফাউণ্ডেশ্যন লিটাৰেচি এণ্ড নিউমাৰ্চি সাক্ষৰতা আৰু সাংখ্যিকতাৰ ক্ষেত্ৰত মানে এই বস্তু এই ছাকচেছ হ'বৰ কাৰণে আমাক এইটো ট্ৰেইনিং দিছিলে আৰু ECC হ'ল আৰ্লি চাইল্ডহুড কেয়াৰ অফ এডুকেশ্যন প্ৰাক প্ৰাথমিকত শিশুৰ ল'বলগীয়া যত্ন আৰু শিক্ষা এতিয়া তেওঁলোককতো ধৰা মানে ধমকি বা এনেকৈ হেৰি কৰিলে নহ'ব মৰমেৰে স্কুলখনৰ প্ৰতি আকৰ্ষণ কৰিব লাগিব গতিকে সেই আকৰ্ষণ কৰিবৰ কাৰণে আমি শিক্ষকসকলে বিভিন্ন পদ্ধতি প্ৰয়োগ কৰিব লাগিব কাৰণ এজন ছাত্ৰক আমি শিকাবলৈ যোৱাৰ আগতে বিষয়বস্তুৰ লগতে প্ৰথম আমি ছাত্ৰজনক জানি ল'ব লাগিব ব্যক্তি বিভিন্নতাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব বিশেষকৈ প্ৰাথমিক পৰ্যায়ৰ শিক্ষকসকলে আৰু সেইকাৰণেই তাৰমানে এই বস্তুটো তেওঁলোকক ছবি দেখুৱাই আৰু সেই ছবিৰ সহায়ত বৰ্ণমালা আৰু স্বৰবৰ্ণ আৰু স্বৰচিহ্নৰ তেওঁলোকক মানে চিনাকীকৰণ কৰি গৃহীকৰণ কৰিবলৈ যত্ন কৰা হৈছে এতিয়া এই ঘৰটোত 3খন দৰ্জা আছে 3খন দৰ্জাৰ ভিতৰত মানে কি হৈছে 3খন দৰ্জাৰ প্ৰথম দৰ্জাখনত আমি এটা তললৈ আনিব লাগিব নহয় ওপৰলৈ আনিব লাগিব প্ৰথম দৰ্জাখনত প্ৰথম দৰ্জাখনত এইটো এটা ছবি দিয়া হৈছে ছবিটো তেওঁলোকক সোধা তাৰমানে মৌখিক ভাষাৰ বিকাশৰ কাৰণে তেওঁলোকক প্ৰথম আমি কথা পাতিব লাগিব আৰু তেতিয়া তেওঁলোকক আমি সুধিব লাগিব যে এইটো কি দেখিছা তেতিয়া ক'ব লাগিব যে এইটো অমিতা সচৰাচৰ তেওঁলোকে দেখি থকা বস্তু তাৰপিছত এই অমিতাটো যেতিয়া আমি দেখুওৱাৰ লগে লগে এই দৰ্জাখন বন্ধ কৰি দি এই দৰ্জাখন খুলি দিলোঁ এইটো কি আখৰ তেতিয়া ক'ব লাগিব যে তেতিয়া তেওঁলোকে ক'ব যে মানে তেওঁলোকৰ যোগেদি আমি আৰু নোৱাৰিলে আমি তেওঁলোকক এইটো বুলি শিকাই দিম তাৰপিছত যেতিয়া এই দৰ্জাখনৰ পিছত এই দৰ্জাখন খুলি তেওঁলোকক ক'ব লাগিব যে আখৰটোৰ চিন নাই আকৌ ক্ৰমান্বয়ে তেওঁলোকক ধৰক এইটো ওপৰলৈ লৈ আহিম ধৰক এইটো তেওঁলোকক সুধিলোঁ যে এইটো কি দেখিছা কিহৰ ছবি এতিয়া ক'লে যে আম বুলি কোৱাৰ লগে লগে এই দৰ্জাখন এতিয়া চাবা দেই ইয়াৰ ভিতৰত কিবা এটা সোমাই আছে তোমালোকক মই দেখুৱাম এইটো কি বাৰু বোলে আখৰটো এটা চিন আছে তোমালোকে জানা নাই যেনেকৈ তোমালোকৰ এটা চিন আছে তোমালোকৰ নাম আছে তেনেকৈ আখৰটোৰ এটা চিন আছে আখৰটোৰ চিনটো হ'ল আকাৰ এইধৰণে তেওঁলোকক মানে স্বৰবৰ্ণ আৰু স্বৰচিহ্নৰ লগত পৰিচয় কৰা যাম আৰু শেষত ক'ম যে স্বৰবৰ্ণ 11টা আৰু স্বৰচিহ্ন 10টা আকাৰ হ্ৰস্বইকাৰ দীৰ্ঘইকাৰ হ্ৰস্বৌকাৰ দীৰ্ঘকাৰ ঋকাৰ একাৰ ঐকাৰ উকাৰ আৰু ওকাৰ